হেল্ল' ৱেলকম টু পটাই লজিক চেনেল মই পটাই ছাৰ দেখোন আলোচনা কৰিব আজি প্লছ টু লজিক ফাষ্ট ইয়াৰ লজিক চেপ্টাৰ নম্বৰ আপোনাৰ টুৰে দেখি প্ৰপোজন প্ৰপোজন আজি মানে ৰিডকচন কিছু প্ৰপোচন কৰিব যিটো ফাৰ্ষ্ট কুৱাৰ্টৰ ৰিডকচন কোৱাচিচি আজি কিছু স্পেচিয়েল কাইণ্ডৰ প্ৰপোজনটো ৰিডশ্সন কৰিব আপোনাৰ প্লছ টু ফাৰ্ষ্ট ইয়াৰ কি চকেণ্ড ইয়াৰ অ' ত' নিশ্চিত চেনেলটো সব্সক্ৰাইব ফল' কৰোঁ আও প্লছ থ্ৰ ফিলচি এম এ ফলফি ৰখিচোন আপোনাৰ আমাৰ ডেছক্ৰিপশ্যন লিংক দিয়া পটাৰী ফলচফি সেইটোৱে যায় চেক কৰোঁ এভেলেবুল অলপ ফিলচফি পূৰা সুন্দৰভাৱে বুজাইছোঁ বাস আপোনাক চেক কৰোঁ তাপেৰে কলেজ কি বুজি পাৰি নে নিশ্চিত চেনেলটো সবসক্ৰাইব কৰোঁ আপোনাৰ হণ্ড্ৰেড পাৰ্চেণ্ট বুজি পাৰিব চালু আজি ডিছকচন কৰিব প্ৰফেচন ৰিডকচন কৰিব বা নৰ্ল চেণ্টেন্সক কিডকচন হ'ব বা কি প্ৰফেচন ক'ৰ ভিতৰত যিব আপোনাৰ চাৰিটা প্ৰফ'চন থাকে এ ই আই অ' চাৰিটা প্ৰফেচন কিভল অনা প্ৰফেচনটো চাৰিটা প্ৰফেচন ৰিডকচন কৰিবা হ'ল আমাৰ টাৰ্গেট দেখোন আমি প্লছ টু ফাৰ্ষ্ট ইয়াৰ ল'জিক ইউনিট টুৰে আপোনাৰ দেখিব নহ'লে আপোনাৰ এছ এছ বিৰ চিলাবচৰ আপোনালোকে ইউনিট ৱানে আপোনাৰ এভেলেবল অলপ কিবা আপোনাৰ ডাইৰেক্ট নালে এই কুৱেশ্যন আপোনাক পকোঁচি

তাপরে সেকেন্ড আপনি এটা কনভর্ট করে কোথাও অনলি যে অনলাইন এটা অনলি টর্মটা আছে না অনলি একটা টর্ম যে থাকবে এক্সক্লুভ প্রোপ্রেশন তা নন ওয়ান ইলস বাট তাপরে নন বাট এলন এইভাবে টর্ম আপনার খোঁজবে যদি তাকে এক্সক্লুজিভ কো হবে এবং তা তাস্ত আপনার কিন্তু না এ করি পারে ই করি পারে আই করি পারে করেপারে নো নন এস ইজ পি গোটাই অল পি ইজ এস এ প্রফেশন অল সম এস ইজ পি এইভাবে যদি প্রফেশন আপনি কনভর্ট করছেন তাহলে আপনার এটা

আপনার দেখবে ডেফিনাইট প্রপোসন না ইন্ডেফিনাইট ডেফিনাইট যদি অনভর্সাল ইন্ডেফিনাইট যদি সে অপশন আপনি ঠিক মারিবে অল স্টুডেন্ট রাম গুড লেখা কিন্তু অল স্টুডেন্ট লেখা এবং অল স্টুডেন্ট করার অল স্টুডেন্ট যেহেতু করা হয়েছে এটি আপনার দেখুন এটা ইনিভারসাল হয়ে যাবে কারণ এটি ডেফিনাইটলি আপনার কিন্তু মানে

আপনার যে ইয়ে পড়ছেন আমার গ্রামে পড়ছেন যেটাকে দিস বয়ে ইজ গুড তাহলে এটা ইউনিভারসাল প্রফেসন হয়ে গেল এ প্রফেসন হয়ে গাছ দিস ট্রি ইজ নট টল নট অ তো দিস ট্রিবি লিখা হয়েছে তেমনি ইয়ে বিষয় পড়ে গেলে কখনো ডেফিনেট ট্রেনে ইউনিভারসাল প্রফেসন কিন্তু এটা নট অপ্রাই ই প্রোফেসেন করে সেমি এ বয় এটি এ বই ইজ গুড গোটে পিলা অর্থাৎ সব পিলা ভিতরে যদি গোটে পর্টিলার পেলা ডেফিনেট করায়নি কিন্তু এ বয় এটি সম বই ইজ গুড এর ইন্ডাইরেক্ট অর্থ হল দেখোনো আপোনাৰ এইটোৱে বাৰম্বাৰ প্ৰাক্টছ কৰোঁ মনে ৰ'ব নে যেতিয়া দিছ বয় লেখা আহিছে সেইটো আপোনাৰ লেখিদে ইউনিভৰ্চল যদি এ বয় লেখা আহিছে এটা আপোনাক দেখা যাব গোটেই পিলা ভাল যে ডেফিনেট শব্দ কিন্তু এটা ডেফিনেট নহয় এটা হ'ল পাৰ্টি ইনডেফিন প্ৰফেচন বা ইয়াক পাৰ্টুলাৰ প্ৰফেচন কোৱা হ'ব বই ই গুড কোৱা আগত ৱান ডগ যদি লেখাইছে তেনেহ'লে সেই দিছ দিলে লেখাইছে সেইটাৰ ডেফিনেট কিন্তু আউ যা টৰ্ম লাই দেখোন এ বয় ওৱান ডগুড়া হ'ল আপোনালোকৰ পাৰ্টিকুলাৰ প্ৰফেচন গোটেই হ'লে আপোনালোকৰ যিহেতু আফাৰ্মেট অঁ আই প্ৰফেচন নেগেট অঁ ও প্ৰফেচন হ'ব সম এতিয়া ওান ডগ ইজ নট হাৰ্মফুল ডগ ইজ নট হাৰ্মফুল ইয়াৰ কনভৰ্ট ক'লে হ'ব তাৰ ও প্ৰফেচন হ'ল আকৌ কিছু প্ৰফেশ্যন অঁ যা আ ই প্ৰেম ইম্পৰ্চনাল প্ৰফেচন ইম্পৰ্চনা প্ৰফেচন ক'ত ছাবজেক্ট এতিয়া ভেক থাকিব ভেক মানে আপোনাৰ গোটেই মানে আপোনাৰ জানি নহয় চাবজেক্ট কি হ'ল ইট শব্দ লেখাই আই ইট ইটাৰ লেখাইকে আপোনালোকৰ চেণ্টেন্সটা তিয়াই হৈ থাকিব ইট ইজ হট

ইউনিভাৰচাল প্ৰপছন পাই আফৰ্মেট কাৰণ এটা আপোনালোকৰ আফৰ্মেট প্ৰফেচন অলপ ইউনিভৰ্চল হ'ব কাই ই যদি লাগিছে আপোনালোকে সেইটো ইউনিভৰ্চা প্ৰপ'চন মনেকু ডিছ যদি লাগিছে তাৰমানে ইনভৰ্চল প্ৰপেন ইউনিভৰ্চল জানিলে অট'মেটিক পাৰ্টিকুলাৰ প্ৰপোচন চিহ্নিবা এই প্ৰপোচন চিহ্না দৰকাৰ কাৰণ এই ডাইৰেক্ট কুৱেশ্যন পুচি যা ক'ৰ প্ৰফেচন ভিতৰত যিবা আপুনি জানিব দৰকাৰ মেন বুজি পাৰিলে মেনি লগা হ'লে ইট লগে কিবা ডিছ লগালে এই টৰ্ম লেখি আপোনাৰ পূৰা শব্দ লিখি চেণ্টেন্ লিখাই দিব তাৰ ইজেনেট অপন ইয়াৰ প্ৰচন ক'তজেক্ট এতিয়া কোৱাণ্টিট ইজ নট ইিকেট ক্ৱণ্ট ইণ্ডিকেট কৰা নাই থাকিব ফৰ এগাম্পল এনমালছ আ অলৱেজ ষ্ট্ৰং দেখোন এতিয়া এনিমালছ লিখি যাইছোঁ অলৱেজ ষ্ট্ৰং কোনো টোটেল এনেমাল কথা কোৱা কিন্তু আমাক কিন্তু খালি এলিমেল্ছ আৰ অলৱজ্ৰং কিন্তু ইয়াৰ অৰ্থ হ'ল ক'ল অল এনিমাল আং তোমাৰ এটা ইউনিভৰ্চল যেতিয়া আমাৰ কোৱাণ্টিটি জনা নাই তেতিয়া আমি ইনভাৰছল প্ৰপোচন এতিয়া ইয়ালৈ মেন ইজ ৰেচনা এতিয়া গোটেই মেন খালী লিখিছোঁ কিন্তু এতিয়া আপোনাৰ মনে ৰখা অল মেন আৰচনা অৰ্থ হ'ল ক' অ মেন আৰ

আই প্ৰফেচন আহি গ'ল সম চিটেন আ নট লিখি নট নুজ বুজি পাৰিলে এঠি দেখোন এই নট দেখি হাইপেন দিয়া আহিছে এটা ভাবি যে এটা আই ও প্ৰফেচন নট দেখি হাইপেন লিখাইছে নট ইণ্টেলজেণ্ট এঠি নট গোটেই লখিলা তাৰপৰা নন হিন্দু লিখিলা সেইটোৱে অ প্ৰফেচনে কনভৰ্ট হৈ অৰ্থাৎ আপোনাৰ এই প্ৰফেচন পঢ়ি আপুনি জানিব দৰকাৰ এটা কৌ প্ৰফেচন ভিতৰত যাওঁ প্ৰফেচন নাম চব জানিব দৰকাৰ ক' প্ৰফেচন এটা এ প্ৰফেচন এটা ই প্ৰফেচন এটা হ'ল আপোনালোক আই প্ৰফেচন এটা হ'ল অ প্ৰফেচন আই ইণ্টৰগেট প্ৰফেচন কিছু ইম্পেৰেট কিবা আপোনাৰ এক্সেল প্ৰফেচন যোগা আছে সেইগুড়কে আমি জানিব দৰকাৰ পৰীক্ষাৰ বেলেগ পঢ়িছোঁ সেইটো সবেই মানে নোট কৰি দিছোঁ এতিয়া গোটেই মানে চেণ্টেন্স লেখা আহিছে যিহেতুক আপোনাৰ ক' প্ৰফেচন কৈছে হ' ডাজ নট কমিক্স মিষ্টেক কিষ্টেক কৰে

এটি আপনার হইজ অবসলুট লেখাইছে মানে এটা নেগেটিভ প্রফেশন অর্থর হয়ে যাচ্ছে এটা হইজ লেখা হচ্ছে এটা ইউনিভার্সাল প্রফেসেন কিন্তু নেগেটিভ প্রফেশন বা নো ম মেন ইজ পারফেক্ট ই প্রফেশন হুইচ গার্লস আর বিউটিফুল এটি দেখুন হুইচ গার্লস লিখে দিয়েছি গোটে টর্মটা হুইচ লিখছি মানে এটা মনে রাখতে পার্টিকুলার প্রফেশন অর্থাৎ সমস গার্লস গার্লস আর বিউটিফুল আই প্রফেসন হয়ে সেম আপনার প্রফেশন যেমি ইন্টারগুট হচ্ছে হোয়াট এ বেটিং অ্যানসার হোয়াট এ সরি হোয়াট এ বে ফিটিং এনসার

যে এ প্ৰফেচন হ'ব ন প্ৰচন মানে ক'ত ইউনিভৰ্চা আফৰ্মেটি হ'ব ন ইফেচন হ'ব নাই ইউনিভৰ্চা নেগেট হ'ব কিবা আই প্ৰফেচন হ'ব নাই পাৰ্টিকুলাৰ আফাৰমেট হ'ব ন অ' প্ৰফেচন ন পাৰ্টিকুলাৰ নেগেট প্ৰফেশ্যন হ'ব আপোনাৰ চেণ্টেন্স দেখিব আপোনাক জানিব দৰকাৰ যে ৰূল গোটেই ফ'ল' কৰিবলৈ আপোনাক জানিব দৰকাৰ যে এইটাই ক'ৰ প্ৰফ'চন ভিতৰত যিবোৰ প্ৰফেচন এটা ইনক্লুড হ'ব আপোনাৰ মনে ৰখিব দৰকাৰ আও কিছু নাই হ'ল মনে ৰখিলে বাৰম্বাৰ প্ৰাক্ট কলেগ কৰি পাৰিবি দুই তিনি থাকিলে যি জানি পাৰিব বুজি পাৰিলে তো এই ভিডিওটা ঠিকঠাক বুঝতে ভিডিও লাইক করুন চ্যানেল সবস্কাইব ভোল করুন সঙ্গে সেয়ার করুন ফর ওয়াচিং থ্যাঙ্ক ইউ